এইটো হৈছে নেপাৰবিল চিকাগোৰ মেট্ৰিক্স ক্লাব, দ্য মেট্ৰিক্স ক্লাব। ইয়ালৈ আহিছোঁ আজি আমি। বাৰীয়ে পিন্ধি আছে হালধীয়া কুৰ্তা, ময়ো পিন্ধি আছোঁ কুৰ্তি। ভিতৰকৈ দেখাম, ইয়াতে হৈ আছে সৰস্বতী পূজা। নমস্কাৰ প্ৰিয় বন্ধু, মই তেনেহ'লে সকলোকে স্বাগতম জনাইছোঁ আজি সৰস্বতী পূজাৰ এটা ভিডিঅ' লৈ আহিছোঁ। আজি হৈছে 17 ফেব্ৰুৱাৰী, 14 ফেব্ৰুৱাৰীত হৈ গ'ল সৰস্বতী পূজা, লগতে ভেলেণ্টাইন ডে'। আজি যিহেতু শনিবাৰ, গতিকে শনিবাৰ উইকেণ্ডত পাতি আছে। নেপাৰবিলত আহিছোঁ আৰু সৰুকৈ আপোনালোকক দেখোঁ কি হয়। বাৰীয়ে দৌৰিছে এক্সাইটেড হয়। বায়ু য়েল্ল' কুৰ্তা, এইটো গিফ্ট পাইছে ইলিয়ে দিছিলে, ইলি আৰু মৰমে। এইফালে সৰস্বতী মাৰ আছে। বায়ু দু নমো নমো, ওম কৰা, ওম নকৰে। আৰু চবফালে চাওক, মানুহে য়েল্ল' পিন্ধি আছে ধুনীয়াকৈ। ভিতৰত গৈ দেখামগৈ। তাৰপিছত ৰেজিষ্ট্ৰেশ্যন, এইফালে সিমান ধুনীয়াকৈ আছে পানীৰ ফ'ৱাৰ এটা। এইফালে বেলেগ বেলেগ বস্তু আছে, মেলা লাগিছে, দেখুৱাই দিছোঁ। অৰ্নামেণ্টছ, জুৱেলাৰী, এইফালে ড্ৰেছেছ, কুৰ্তা সকলো আছে। দেখিছে নহয়, মানুহে পূৰা কিনি আছে। এইফালে শাৰী আছে, মেট্ৰিক্স কিটো বহুত। বায়ু ডণ্ট টাচ, বায়ু নাথাকে একে জেগাতে। গামোচা ফুলৰ ব্লাউজ দেখিছোঁ, ধুনীয়া লাগিছে। ড্ৰেছ এটা লৈছোঁ, এইটো চাওঁ কেনেকুৱা লাগিছে আপোনালোকে ক'ব। এইটো লওঁ এতিয়া। এইফালে হলত নাটক হৈ আছে, যিসকল এখন পাতিছে আচলতে বি এছ চি চি, বেংগলী এছ'চিয়েশ্যন অফ গ্ৰেটাৰ চিকাগো, তেওঁলোকে কৰিছে। গতিকে তেওঁলোকে ইয়াতে প্ৰেক্টিচ কৰি আছে। এটা ফাংচন হ'ব ৰাতিকৈ। হ্যালো, আমি শ্রমনা, আমি কলকাতা থেকে। আর বিএডিসিতে এসে আমার দিদিভাইয়ের সঙ্গে আলাপ হলো, খুব ভালো লাগলো। আর অবশ্যই ব্লগিং করে, গতিকে লগ করি শ্রমনা হ্যাশট্যাগ ক্যান্ডিডেট দি দি বই তোলা দি দি, আপনাকে কাইন্ডলি ফলো করব, টেক সাব পারিব ইউটিউব এন্ড ফেসবুক পেজ বট। ভালো লাগলো, খুব ভালো লাগলো। থ্যাংক ইউ, আর দেখাই থাকিম কি হয় ইয়াতে। তাই বহুত ধুনিয়া লাগিছে, মই দেখাই দিছো এবার। সব নাকি ধুনিয়া সাজি পাছি আহিছে তাই। এমনিও বেঙ্গলী মেয়েগুলো খুব সুন্দর হয়। আর বাইরে এখানে দৌড়ি ফুড়েছে, ঠিকঠাক দিগদার হয়ে গেছে। আমার ললিতাবা আহিছে, আমি সবাই ইয়াত খাবলৈ আহিলোঁ মল অফ ইণ্ডিয়াত, এইটো ফুড কোর্টটো। আর এইফালে আছে বহি আছে, এইফালে আছে আমাৰ অজন্তা। হাই, বহুত ভাল লাগিলে। আমি ইয়াতে গোটেইবোৰ আহিছোঁ বি এ জি চি সৰস্বতী পূজা চাবলৈ। আমাৰ অসমীয়া মানুহবোৰ গোটেইখিনি আহিছে, মানে কিছুমান আহিছে আৰু, ভাল লাগিছে বিৰাট। সৰস্বতী পূজা চাই পেলাই, ভোগ খাই পেলাই, তাৰপিছত এতিয়া গোটেইবোৰে চাহ আৰু চিঙৰা খাবলৈ আহিছোঁ, বিৰাট ভাল লাগিছে। আমাৰ আৰু চাহ আহিছে। সৰস্বতী পূজাৰ ভিডিঅ'টো ইয়াতে শেষ কৰিছোঁ, কেনেকুৱা পাইছে কাইণ্ডলি জনাব। অন্য ভিডিঅ'খন দৃশ্যলৈ সোনকালে আহিম। বাই বাই।